কথাতেই হেরাল কে নিনু মু সুতালরে জুনা ঠাইতেই অসিনা তম খাই আগুসিলে হিমু হঠাতেই হেরাল কে নিনু মু সুতালরে জুনা খাইতে অসিনা তম খাই আগুসিলে হিমু হজল হজল দুসকু আঘাতে ভেরাও বুকু কি দরে দেখুয়ানক হঠাতে হেরাল কে নিনু মু সুতালরে জুনাক। এই গানটো যে বিৰাট ভাল লাগে জানানে অমিল? অঁ ঠিকে কৈছো, গানটোত বৰ বেলেগ ধৰণৰ মেলডি এটা আছে জানা নাই? অঁ মেলডিটো মেলডিয়ে, কিন্তু তাত যোনটো নোপোৱাৰ বেদনাটো আছে নহয় সেইটো একদম সাংঘাতিক জানা নাই? পিছে মই এটা কথা বুজি নাপালো, তোৰ কি হেৰাল, তই যে ইমান অন্তৰেদি এই গানটো গাইছ? আবে পাটনা, কৃষ্ণ ডেকাই মোক এই গানটো গাব কৈছিল, সেইটো কাৰণে গাইছো। অঁ তাৰমানে কেছটো নগেন? পিছে মই এটা কথা বুজি নাপালো, কৃষ্ণ অন্তৰখন কেতিয়া আৰু ক'ত ভাঙিলে বে? কাৰ অন্তৰ ক'ত ভাঙিছে, কোনে কি কৰিছে, সেইটো তই কিয় জানিব লাগে কচোন? হেয়া ভেলেগ, তুমি মাজত মাত মাতিলে নে নেপায় নহয় নেপায়, কি পায় কি নেপায় তই মোক সেইটো শিকাব নালাগে, বুজিছা? যদি কিবা এটা বস্তু তুমি নেজানা সেইটো তুমি শিকিব লাগিব, নিউটনৰ সূত্ৰটো সেইটোৱে লেখা আছে, বুজিছা নাই? যেতিয়া দুজন ডাঙৰ মানুহ আৰু মৰ্যাদা থকা মানুহে কথা পাতি থাকে তেতিয়া মাজত মাত মাতিব নেপায়, সেইটোৱে লেখা আছে নিউটনৰ সূত্ৰত, তুমি বুজিছা বুলি মই আশা কৰিছো। মই প্ৰত্যেকটা নিউটনৰ সূত্ৰ মানো, কিন্তু তই যোনটো মোক নিউটনৰ সূত্ৰ কৈছ নহয় সেইটো মই কেতিয়াও নেমানো, সেইটোত মই মুতি দিম, বুজিছা? নমস্কাৰ নমস্কাৰ, কেনেকুৱা খবৰ তোমালোকৰ? আচ্ছা ঘণ্টা ৰামা, তই মোক কথা এটা কচোন। ধৰি ল তই সপোন দেখি আছো, আৰু সপোনত তই বিৰাট ধুনীয়া বিল্ডিং এটা দেখিছ, মানে একদম 10 তলামান ডাঙৰ বিল্ডিং, বিৰাটেই ধুনীয়া বিল্ডিং, একদম বিল্ডিঙৰ ভিতৰত তই সোমাই গলি, সোমাই পিনে দেখিছ চব ফালে একদম পেইণ্টিং চেইণ্টিং ৰং, মানে ইমানেই ধুনীয়া বিল্ডিং নহয়, তোৰ মানে বিল্ডিংটোৰ প্ৰতি কিবা এটা মৰম এটা সোমাই গৈছে, সেনেকুৱা বিল্ডিং তই জীৱনত কেতিয়াও দেখি পোৱা নাই, তোৰ এনেকুৱা লাগিছে যেন তই এই বিল্ডিংটোত সদায় থাকি যাওঁ, হঠাৎ তেতিয়া সেই বিল্ডিংটোত জুই যদি লাগি যায় তই কি কৰিবি? একদম সাধাৰণ কথা এইটো, প্ৰথম কথা হৈছে মোৰ সপোনতে বিল্ডিংটো দেখছো, গতিকে সপোন দেখবাই বাদ দি দিম। আচ্ছা বগামূলা, এতিয়া আমি হিচাপৰ কথা পাতিম, ঠিক আছে? এতিয়া মই অংক এটা সুধিম, তই অংকটো মোক ক'ব লাগিব, গম পাইছনে? যদি 2 লিটাৰ গাখীৰত এজন গোৱালাই 1 লিটাৰ পানী মিলাই তেতিয়াহ'লে 3 লিটাৰ হৈ যায়। এতিয়া তই মোক কথা এটা ক, কি যদি 9 লিটাৰ গাখীৰত সেই একেই পৰিমাণত পানী মিলোৱা হয় তেতিয়াহ'লে মুঠ গাখীৰ কিমান ওলাব? গাখীৰত যদি পানী মিহলাই তেতিয়াহ'লে লাভটো হয় গোৱালাই, পইচা পাব গোৱালাই, ইনকম কৰিব গোৱালাই, আমাৰ কি লাভ হ'ব কওকচোন? আপুনি আৰু মই এই হিচাপটো কৰিলে আমাৰ কি লাভ হ'ব? আমাৰতো একো লাভ নহয়, গতিকে এইবিলাক হিচাপ কৰি একো লাভ নাই ছাৰ। বাপ ৰে বাপ, ই দেখোন একদম লাভ লোকচানত পাই গৈছে, মই তাক অংক এটাহে সুধিছোঁ, সি অংকৰ উত্তৰটো মোক দিয়া নাই। ঐ গৰু, মই তোক অংক এটা সুধিছোঁ, তাৰ উত্তৰটো তই মোক দে, এইবিলাক আলটো ফালটো কথাবিলাক কৈ নাথাকিবি মোক। ছাৰ যদি আপুনি আচল উত্তৰটো বিচাৰিছে তেতিয়াহ'লে শুনক, মানুহে কেতিয়াও লোভ কৰিব নালাগে, কাৰণ লোভেই পাপ, পাপেই মৃত্যু। আপুনি চাওকচোন, 2 লিটাৰ গাখীৰত সি 1 লিটাৰ পানী মিলাইছে, তাৰমানে মানুহক কিমান লোকচান কৰি আছে, সি লোভৰ কাৰণে, সি পইচা কেইটামান ঘটাৰ কাৰণে মানুহক 2 নম্বৰী বস্তু খুৱাই আছে, এইটো বহুত বেয়া বস্তু ছাৰ, মানুহ সদায় সৎ হ'ব লাগে, ইয়াৰ উত্তৰটো হৈছে মানুহ সৎ হ'ব লাগে, মানুহে কেতিয়াও পাপ কৰিব নালাগে ছাৰ। হে প্ৰভু মোক উদ্ধাৰ কৰা, এই ল'ৰাকেইটাই সদায় উল্টা পুল্টা উত্তৰ দি পিনে মোৰ মূৰটো ঘোলা কৰি দিছে। আচ্ছা বেলেগ তো মোক কথা এটা কচোন, ছাৰ যোনে সদায় কথা কৈ থাকে আৰু লেকচাৰ মাৰি থাকে, কিন্তু কোনো মানুহে সেই মানুহজনৰ এটা কথাটো একো গুৰুত্ব নিদিয়ে,
সেই মানুহজনক কি বুলি কোৱা হয়? ছাৰ, যোনজন ব্যক্তিয়ে সদায় কথা কৈ থাকে আৰু লেকচাৰ মাৰি থাকে তথাপিও কোনেও গুৰুত্ব নিদিয়ে, সেই মানুহজনক মাষ্টৰ বুলি কোৱা হয় ছাৰ। অঁ, মই এতিয়াহে বুজিলোঁ, তাৰমানে তহঁতি মোৰ একো কথাত গুৰুত্ব নিদিয়। ছাৰ, এই কথাটো আপুনি গুৰুত্ব সহকাৰে নল'ব, কাৰণ আমি যিহেতু আপোনাক গুৰুত্ব সহকাৰে নলওঁ, আপুনিও আমাৰ কথাবিলাক গুৰুত্ব সহকাৰে নল'লে আমি ভাল প্ৰভু মই কি কৰোঁ। আৰে বেন, তই এফালে আছোন। বাপেকে ভীম কলটো মাতিলে আৰু, তহঁতি সদায় ইয়াত বহি বহি উত্তৰ দিবি আৰু মই সদায় তাত গৈ পিনে থিয় হৈ পিনে উত্তৰ দিব লাগে। চিন্তা নকৰিবি বন্ধু, আমি সদায় তোৰ লগত আছো। যা, ছাৰে যি প্ৰশ্ন সোধে তাৰ উত্তৰটো দিয়া। ঐ গৰু, কি কৰি আছ তাত বহি পিনে? আকৌ এইফালে সদায় লাষ্টৰ সময়ত মানে মোৰ মাথাটো গৰম নকৰাকে থাকিবই নোৱাৰে। একো নাই বন্ধু, তই যাচোন, আমি আছো নহয় তোৰ লগত। ঐ ৰমেন, কি ভুৰ ভুৰাই আছ? আকৌ গৈছো ছাৰ। কওক ছাৰ। তোক যে মই আজি ইয়াত মাতি আনিছো, এইটোনো কি ডাঙৰ কথা, সদায় মাতি আনে দেখোন। ইনেই মতা নাই কিন্তু, মোক ইনেই কোনদিনাখন মাতিছিলো? এটা ব্যতিক্ৰমী বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ কাৰণে মাতি আনিছো। মই কি ভাৰতৰ প্ৰধানমন্ত্ৰী নেকি, মোক যে আলোচনা কৰিব মাতি আনিছে? আচলতে আলোচনা চালোচনা একো কৰিব মতা নাই, কিবা এটা প্ৰশ্ন সুধিবলৈ মাতি আনিছে। আজি আমি এটা বিষয়ৰ ওপৰত আলোচনা কৰিম আৰু তই সেই বিষয়টোৰ ওপৰত তোৰ যোনটো মতামত আছে সেইটো আমাক সকলোকে জনাবি। ঘূৰি পকি এটা জেগাতে আহিলে, প্ৰশ্ন সুধিব ছাৰে, উত্তৰ মই দিব লাগিব, সেইটোৱে কথা। আৰু আজি তোৰ বিষয়টো হৈছে চৰকাৰী আঁচনি। চৰকাৰী আঁচনি, ইয়াৰ বিষয়ে মই কি ক'ম? ফকটীয়া ফকটীয়া বস্তুবিলাক ছাৰে সুধি থাকে নহয়, তোকা প্ৰশ্নবিলাক সুধি সুধি মোৰ মূৰটো এফাল খাই দিছে। মেন, কি চিন্তা কৰি আছ? পাৰিবি পাৰিবি ক, চেষ্টাৰ অসাধ্য একো নাই। গুৰুত্বপূৰ্ণ বিষয়, কাৰণ ছাৰে আজিলৈকে মোক যিমানখিনি বিষয় দিছে গোটেইখিনি বিষয় গুৰুত্বপূৰ্ণ হয়, সেইটো কাৰণে মই গুৰুত্বপূৰ্ণ আৰু লগত মহত্বপূৰ্ণ বুলিও কৈছো। গুৰুত্বপূৰ্ণ এইটো কাৰণে, কাৰণ বিষয়টো গুৰুত্বপূৰ্ণ হয়, আৰু মহত্বপূৰ্ণ এইটো কাৰণে, কাৰণ বিষয়টোৰ পিছত এটা মহৎ ইচ্ছা আৰু এটা মহৎ উদ্দেশ্য লুকাই আছে, আৰু সেই মহৎ বিষয়টোৱে হৈছে গাদীত কেনেকৈ বহি থাকোঁ। কাৰণ এখন পৃথিৱীৰ কোনো মানুহে পকাত বহি ভাল নাপায়, চবেই যদি গাড়ী এখন পায় বহি পিনে খুব ভাল পায়, আৰু গাড়ীটো যদি চকী এখনত লাগি থাকে তেতিয়া আৰু বেছি ভাল পায়, আৰু সেই চকীখনত যদি বহুত মহত্ব থাকে আৰু চকীখনত যদি বহুত শক্তি থাকে তেতিয়াহ'লে মানুহে আৰু বেছি ভাল পায়, আৰু যদি সেইখন চকী ৰাজচকী বুলি ঘোষণা কৰা হয় তেতিয়াহ'লে তই ক'বই নালাগে। কিন্তু এইবিলাক কথাৰ ওপৰত আমি গুৰুত্ব দি লাভ নাই, কাৰণ এইবিলাক একদম গুৰুত্বহীন কথা। আমাৰ বিষয়টো হৈছে চৰকাৰী আঁচনি। এতিয়া আমি আগতে জানিব লাগিব কি চৰকাৰী আঁচনি হয়, কি মানে জন্ম ক'ত লৈছিল, ক'ৰ পৰা আহিলে, উদ্দেশ্য কি আৰু কি কাৰণে এখন পৃথিৱীত আছে। চৰকাৰী আঁচনিটো হৈছে এটা সোণৰ কণী যিটো পাবলৈ হিতাধিকাৰীবিলাক একদম ব্যাকুল হৈ থাকে, আৰু যোনবিলাকে দিব বিচাৰে তেখেতলোকো বহুত বেছি ব্যাকুল হৈ থাকে, কাৰণ তাৰ পিছত এটা উদ্দেশ্য থাকে। যোনবিলাক ব্যক্তিয়ে চৰকাৰী আঁচনিবিলাক লাভ কৰে সেই ব্যক্তিবিলাক এইটো কাৰণে ব্যাকুল হৈ থাকে, কাৰণ একো কাম নকৰাকৈ যদি কিবা এটা বস্তু পায় সকলো মানুহে বহুতেই ফূৰ্তি পায়। একো কাম নকৰাকৈ যদি আপোনাৰ মুখৰ আগত ভাতৰ থালি এখন আনি দিয়ে আপুনি নিশ্চয় ভাল পাব, সেইটোৱে কথা। কাম নকৰাকৈ বহি বহি যদি আপুনি খাব পাৰে আপুনি কি কাৰণে কাম কৰিব কওকচোন? কিন্তু এইবিলাক আঁচনি লাভ কৰিবলৈ কাৰণে এই আঁচনিবিলাকৰ পিছে পিছে ঘূৰি ফুৰোতে ফুৰোতে সকলো মানুহ কৰ্ম কৰা যোনটো ইচ্ছাটো আছে সেই ইচ্ছাটো ক্ৰমান্বয়ে হ্ৰাস পাই গৈছে, তাৰমানে কমি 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 গুচি গৈছে, যাৰ ফলত সকলো মানুহবিলাক এলেহুৱা হৈছে। কিন্তু এলেহুৱা হৈছে যদি হৈছে তাত আমি চিন্তা কৰি কিবা লাভ আছে নেকি? আপুনি যদি মুখৰ আগত কিবা কিবি বস্তু পাইছে আপুনি কি কাৰণে নল'ব? ডেফিনেটলি ল'ব। এনেই অসমীয়া দেখাৰ কথা আছে, পিপু আৰু শিহু, তাৰমানে যোনজনৰ পিঠিটো পুৰি আছে তাৰমানে জুই জ্বলি গৈছে, জুই জ্বলাৰ লগে লগে আপোনাৰ একদম এজন মানুহৰ পিঠি পুৰি গৈছে, সেইজনে কৈছে পিপু, ইজনে কৈছে শিহু, সিফালে ঘূৰি পিনে শু, কিন্তু তই পলাই নাযাবি, মুঠতে শুই থাক, পলাই গৈ একো লাভ নাই, শুই থাক, আৰাম কৰিব লাগে মানুহে। এই মানসিকতাটো লৈ আমি আমাৰ জীৱনটো নিৰ্বাহ কৰি আছো। দুই নম্বৰ কথাটো হৈছে যোনবিলাক মানুহে আঁচনিবিলাক দিব বিচাৰে, তাৰমানে যোনবিলাক অফিচাৰ থাকে, যোনবিলাকে এই আঁচনিবিলাক দিয়ে, সেই আঁচনিবিলাক দিবলৈ কাৰণে প্ৰত্যেকজন মানুহ বহুত বেছি ব্যাকুল হৈ থাকে, কাৰণ কিবা এটা বস্তু দিওঁতে আপুনি যদি কিবা কমিছনৰ পইচা পায় আপুনি নিশ্চয় দিব। যোনবিলাকে আঁচনিটো পায় সেই মানুহবিলাকে আঁচনিটো পাবলৈ কাৰণে পইচা দিয়ে, আৰু যোনবিলাক মানুহে আঁচনিটো দিয়ে সেই মানুহবিলাকে কমিছনটো ল'বলৈ কাৰণে আঁচনিটো দিয়ে। কমিছন লোৱাটোতো একদম স্বাভাৱিক কথা, আৰু তাৰ উপৰি নিজৰ যোনবিলাক পৰিবাৰৰ মানুহ থাকে সেই মানুহবিলাকক সেই আঁচনিবিলাকত নামবিলাক ভৰাই দিয়ে যাতে নিজৰ ঘৰতে আঁচনিটো থাকি যায়। এইবিলাক সৰু সৰু মানুহৰ সৰু সৰু চিন্তা। এতিয়া আমি আচল কথালৈ আহিছোঁ, যোনবিলাক মানুহে এই আঁচনিবিলাক আচলতে বনায়, যোনবিলাক মানুহে এই আঁচনিবিলাক মানে গঢ় দিয়ে, সেই মানুহবিলাকৰ উদ্দেশ্যটো কি?
হয় ৰাইজসকল মই আপোনালোকক বহুত আগতে কৈছিলোঁ কি মানুহে পকাত বহি ভাল নাপায় এটা গাদীত বহি ভাল পায় সেই গাদীটো যদি আপুনি চকী এখনত লগাই দিয়ে তেতিয়া তাত বহি আৰু বেছি ভাল পাব আৰু যদি সেই চকীখনত যোনখন চকীত লগায় সেই চকীখনত যদি শক্তি এটা থাকে আৰু সেই চকীখনক যদি এটা ৰাজকীয় শক্তি দি দিয়া হয় তেতিয়া সেই চকীততো বহি মানুহ আৰু বেছি ভাল পাব গতিকে সেই চকীখনত বহিবলৈ কাৰণে এই মানুহবিলাকে এই আঁচনিবিলাক উলিয়ায় আৰু এই মানুহবিলাক যোনবিলাক মানুহে আঁচনিবিলাক উলিয়ায় সেই মানুহবিলাকে বহুত শক্তিশালী হয় আৰু সেই মানুহবিলাকে আঁচনিবিলাক অকল এই শক্তিটো পাবলৈ কাৰণে উলিয়ায় কোন কথাটো হৈছে গোটেই পৃথিৱীখনেই বেপাৰ হৈ গৈছে লোভ মোহ কাম আৰু ক্ৰোধ এই চাৰিটা বস্তুৰ পৰা মানুহ সদায় বাচি থাকিব লাগে কিন্তু এই চাৰিটা বস্তুৱেই চবতছে ডাঙৰ শক্তি হয় যিটো শক্তি প্ৰয়োগ কৰি বহুত মানুহে শোষণ কৰি আহিছে পৃথিৱীৰ চবতছে উজু কামটোৱে হৈছে এখন সমাজ যিখন সমাজত অকল লোভীয়া মূৰ্খ আৰু এলেহুৱা মানুহৰ পৰিমাণটো বেছি থাকে সেই সমাজখন শোষণ কৰিবলৈ কাৰণে চবতছে বেছি ভাল হয় গতিকে ৰাইজসকল এই সিদ্ধান্তটো আমিয়ে ল'ব লাগিব কি আমি কেনেকুৱা এটা সমাজ গঢ়িম এটা সৎ শিক্ষিত আৰু কৰ্ম সংস্কৃতিৰ ওপৰত গঢ় লোৱা এটা সমাজ নে এটা লোভীয়া মূৰ্খ আৰু এলেহুৱা সমাজ যাৰ মূল উদ্দেশ্যটো হৈছে চৰকাৰী আঁচনিৰ পিছে পিছে ঘূৰি ফুৰি থকা আৰু চৰকাৰী আঁচনি লাভ কৰিবলৈ কাৰণে নিজৰ ওপৰত শোষণ হ'ব দিয়া সমাজ ইমানখিনি কথা কয় আৰু নিউটন মহাগুৰুৰ নাম লৈ মই মোৰ আজি যোনটো আলোচনা আছিল সেই আলোচনাটো ইমানতে সামৰণি মাৰিছোঁ আও হৰি আও ৰাম পাৰ্লামেণ্ট বিৰাট ধুনীয়া কাম কৰিছে ইমান ধুনীয়াকে তই আলোচনাটো কৰিলি নহয় মোৰ খুব ভাল লাগিলে ধন্যবাদ ছাৰ যোনখিনি কথা কৈছ গোটেইখিনি কথা একদম সত্য কথা কৈছ আৰু মোৰ খুব ভাল লাগিছে যি কি নহওক আজি মই ক্লাছ ইমানতে সামৰণি মাৰিছোঁ তহঁতি চব নিজৰ ঘৰা ঘূৰি যা ধন্যবাদ ছাৰ